নমস্কাৰ বন্ধুসকল, তোমালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ডৰ তৃতীয় অধ্যায় অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ শীৰ্ষক পাঠটিৰ মাজৰ প্ৰশ্নসমূহ তোমালোকৰ লগত আলোচনা কৰাৰ লগতে পাঠটিৰ বিষয়বস্তু তোমালোকৰ লগত চমুকৈ আলোচনা কৰিম বুলি আজিৰ এই ভিডিঅ'টি আৰম্ভ কৰিছোঁ। ভিডিঅ'টি শেষলৈকে তোমালোকে চাই যাবা, তেতিয়াহে তোমালোকে পাঠটি হৃদয়ংগম কৰিবলৈ সক্ষম হ'বা। পাঠটি আৰম্ভ কৰাৰ আগতে মই তোমালোকক কৈ থওঁ যে এই পাঠটিৰ অনুশীলনীৰ অতি চমু উত্তৰৰ প্ৰশ্ন, দীঘল উত্তৰৰ প্ৰশ্ন আৰু চমুটোকা তোমালোকৰ লগত মই আগতেই তিনিটা ভিডিঅ'ৰ জৰিয়তে তোমালোকৰ লগত এই প্ৰশ্নৰ উত্তৰসমূহ তোমালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ। তোমালোকে যদিহে এতিয়ালৈকে সেই ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে চাই ল'বা। আহা তেনেহ'লে আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আমাৰ আজিৰ পাঠটো হৈছে অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ। পাঠটিৰ মূল আলোচ্য বিষয়সমূহ হ'ল অসমত ব্ৰিটিছ বিৰোধী জাগৰণ, ভাৰতবৰ্ষত 1857 চনৰ বিদ্ৰোহ আৰু অসমত ইয়াৰ প্ৰভাৱ, মণিৰাম দেৱানৰ বিদ্ৰোহ, বিদ্ৰোহৰ বিফলতাৰ কাৰণ, অসমত ব্ৰিটিছৰ ৰাজহ বন্দবস্তিৰ প্ৰভাৱ, ৰাইজমেল আৰু বিভিন্ন স্থানত কৃষক বিদ্ৰোহ, জনজাতীয় বিদ্ৰোহ। এতিয়া আহিছোঁ পাঠটোলৈ। প্ৰথম শাৰীতেই এটা প্ৰশ্ন আছে যে ঊনবিংশ শতিকাৰ 30 আৰু 40 দশকত ভাৰতবৰ্ষত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে এক শক্তিশালী শাসকৰ ৰূপত প্ৰতিষ্ঠিত হৈছিল। ইয়াৰ পৰা তোমালোকৰ প্ৰশ্ন হ'ব পাৰে যে ঊনবিংশ শতিকাৰ কোনটো দশকত ভাৰতবৰ্ষত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে এক শক্তিশালী শাসকৰ ৰূপত প্ৰতিষ্ঠিত হৈছিল। তেতিয়া তোমালোকে লিখিব লাগিব ঊনবিংশ শতিকাৰ 30 আৰু 40 দশকত। তাৰপাছতে আন এটা প্ৰশ্ন হ'ব পাৰে যে ব্ৰিটিছ চৰকাৰৰ কোন দুটা নীতিৰ জৰিয়তে অসমীয়া সৰ্বসাধাৰণ মানুহৰ মনত তীব্ৰ অসন্তুষ্টিৰ সৃষ্টি কৰিছিল। এই প্ৰশ্নটোৰ উত্তৰ হ'ব ব্ৰিটিছ চৰকাৰৰ নতুন ভূমি ৰাজহ বৃদ্ধি নীতি আৰু মুদ্ৰা অৰ্থনীতিয়ে অসমীয়া সৰ্বসাধাৰণ মানুহৰ মনত তীব্ৰ অসন্তুষ্টিৰ সৃষ্টি কৰিছিল। তাৰপাছতে আন এটা এক নম্বৰীয়া প্ৰশ্ন হ'ব পাৰে যে অসমত ইংৰাজে কেতিয়া দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল। ইয়াৰ উত্তৰটো হ'ব 1843 চনত। তাৰপাছতেই আহিলে অসমত 1857 চনৰ বিদ্ৰোহৰ প্ৰভাৱ। এই প্ৰশ্নটো তোমালোকৰ অনুশীলনীটো এটা প্ৰশ্ন আছে, সেয়েহে মই অনুশীলনীৰ প্ৰশ্নসমূহ আলোচনা কৰোঁতে এই প্ৰশ্নটোৰ উত্তৰ বিস্তৃতভাৱে আৰু তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। সেয়েহে এতিয়া মই এই প্ৰশ্নটোৰ উত্তৰ তোমালোকৰ লগত আলোচনা নকৰোঁ। তোমালোকে যদিহে চাব বিচাৰা ডিস্ক্ৰিপশ্যন বক্সত লিংক আছে, তোমালোকে চাব পাৰা। তাৰপাছত আহিল মণিৰাম দেৱানৰ বিদ্ৰোহ। মণিৰাম দেৱানে কিদৰে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংঘটিত কৰিছিল তাৰ বিষয়ে তোমালোকক ইয়াত চমুকৈ উল্লেখ কৰা আছে। অনুশীলনীত এটা প্ৰশ্ন আছে, তাৰ উত্তৰত মই তোমালোকক এইটো আলোচনা কৰিছিলোঁ। তোমালোকে যদিহে সেইটো চোৱা নাই তেনেহ'লে ডিস্ক্ৰিপশ্যন বক্সত লিংক আছে, চাই ল'বা। এইটো তোমালোকৰ বাবে যথেষ্ট ইম্পৰ্টেণ্ট হয়, তোমালোকে কিদৰে সুন্দৰভাৱে লিখিব পাৰিবা তাত মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ, তোমালোকে সেইটো চাই ল'বা। তাৰপাছতেই আছে মণিৰাম দেৱানৰ ব্যক্তিত্ব আৰু জীৱন বৃত্তান্ত। এই হাইলাইটেড চেপ্টাৰটোত তোমালোকক মণিৰাম দেৱানৰ জীৱনৰ সকলোখিনি ঘটনাই প্ৰায় জন্মৰ পৰা মৃত্যুলৈকে তোমালোকক বিৱৰি ইয়াত দিয়া হৈছে। তোমালোকে যদিহে পঢ়িব বিচাৰা তেনেহ'লে পঢ়িব পাৰা। ইয়াৰে তোমালোকে এটা কথা মনত ৰাখিব লাগিব যে মণিৰাম দেৱান আৰু পিয়লি বৰুৱাক 1858 চনৰ 26 ফেব্ৰুৱাৰীত ফাঁচী কাঠত ওলোমাইছিল। এইটো এটা যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন, তোমালোকে এইটো মনত ৰখা উচিত। তাৰপাছতে আহিলে অসমত 1857 চনৰ বিদ্ৰোহৰ বিফলতাৰ কাৰণসমূহ। ইয়াৰে প্ৰশ্ন এটা তোমালোকে অনুশীলনীত আছে, তাত মই আলোচনা কৰিছোঁহে যিহেতু মই আজি এইটো ভিডিঅ'ত আলোচনা নকৰোঁ। তোমালোকে যদি চাব বিচাৰা ডিস্ক্ৰিপশ্যন বক্সত লিংক আছে, চাব পাৰা। এইটো প্ৰশ্ন তোমালোকৰ বাবে যথেষ্ট ইম্পৰ্টেঞ্চ হয়, তোমালোকে এইটো মনত ৰাখিবলৈ চেষ্টা কৰিবা। তাৰপাছতে আহিছে অসমত 1857 চনৰ বিদ্ৰোহৰ গুৰুত্ব। এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ প্ৰশ্ন যে অসমত কিদৰে 1857 চনৰ বিদ্ৰোহৰ পৰা কিদৰে গুৰুত্ব লাভ কৰিলে। তাৰে মই অনুশীলনীৰ প্ৰশ্ন উত্তৰত 1, 2, 3 প্ৰায় 3টা পইণ্ট তোমালোকক দেখুৱাই দিছোঁ। সেই ভিডিঅ'টি ডিস্ক্ৰিপশ্যন বক্সত লিংক আছে, তোমালোকে চাই ল'বা।
এতিয়া আহিছোঁ অসমত কৃষক বিদ্ৰোহৰ উত্থান। ইয়াতে তোমালোকক ব্ৰিটিছে লগোৱা কেইটামান কৰৰ কিমান চনত লগাইছিল সেইসমূহ সুন্দৰভাৱে দিয়া আছে, মই কৈ গৈছোঁ। 1858 চনত টিকট কৰ, 1860 চনত আয়কৰ, আমদানি কৰ, হাবিৰ কাঠ বাঁহ খেৰ আদি ব্যৱহাৰৰ বাবদ অনুজ্ঞা কৰ, আৰু চৰ চাপৰি বা চৰণীয়া পথাৰত গৰু ম'হ চৰোৱাৰ বাবদ গ্ৰেজিং কৰ বহোৱা হৈছিল। ইয়াৰ ভিতৰত ইম্পৰ্টেঞ্চ দুটা হৈছে যে টিকট কৰ আৰু আয়কৰ কেতিয়া লগাইছিল। তেতিয়া তোমালোকে লিখিব লাগিব যে 1858 চনত টিকট কৰ আৰু 1860 চনত আয়কৰ ব্ৰিটিছে অসমত প্ৰৱৰ্তন কৰিছিল। এতিয়া আহিছোঁ ফুলগুৰি ধাবা 1861। ব্ৰিটিছৰ অৰ্থনৈতিক শোষণৰ বিৰুদ্ধে শোষিত কৃষক ৰাইজে কৰা অসমৰ প্ৰথম বিদ্ৰোহটোৱে হৈছে ফুলগুৰি ধাবা। ফুলগুৰি ধাবাৰ বিষয়ে অনুশীলনীত এটা প্ৰশ্ন আছে, তাত মই তোমালোকক ফুলগুৰি ধাবাৰ বিষয়ে চমুকৈ আলোচনা কৰিছোঁ। ইয়াৰে কোনকণৰ পৰা কলৈকে লিখিব লাগিব তাত মই তোমালোকক সুন্দৰভাৱে দেখুৱাই দিছোঁ। তোমালোকে যদিহে সেই ভিডিঅ'টি এতিয়ালৈকে চোৱা নাই, ডিছক্ৰিপশ্যন বক্সত লিংক আছে, তোমালোকে চাই ল'বা। তাৰপাছতে আছে ইতিহাসত ফুলগুৰি ধাৱাৰ গুৰুত্ব। ইয়াত তোমালোকক প্ৰায় 3টা গুৰুত্বৰ কথা উল্লেখ কৰিছে, সেইকেইটা হৈছে প্ৰথমতে ফুলগুৰিৰ কৃষক বিদ্ৰোহত ঘাইকৈ লালুং জনজাতি আৰু মাছমৰীয়া সম্প্ৰদায়ৰ আন্তৰিক যোগদানে ইয়াক গণভিত্তি প্ৰদান কৰে। কৃষকসকলে অন্যান্য শ্ৰেণীৰ লোকৰ পৰাও সমৰ্থন আদায় কৰিবলৈ সক্ষম হৈছিল, কিয়নো মাটিৰ খাজনা বৃদ্ধিৰ দ্বাৰা ক্ষতিগ্ৰস্ত হোৱা শিক্ষিত আৰু অধ্যৱন্ত অসমীয়া মধ্যবিত্ত শ্ৰেণী ব্যৱসায়ী মৌজাৰ কিছুমানে পৰোক্ষভাৱে হ'লেও বিদ্ৰোহীসকলৰ সহায় সমৰ্থন কৰিছিল। তদানীন্তন অসমৰ কমিশ্যনাৰ হপকিনছে স্বীকাৰ কৰিছিল যে তেজপুৰৰ দ্বিতীয় লাইট ইনফেণ্ট্ৰিজ 50 সৈন্য আৰু গুৱাহাটীৰ 80 সৈন্য আনি বিদ্ৰোহটো দমন নকৰা হ'লে বিদ্ৰোহটো সম্প্ৰসাৰিত হৈ গৈ থাকিলহেঁতেন, সেই অৱস্থাত ইয়াক দমন কৰাটো কঠিন হ'লহেঁতেন। সামগ্ৰিকভাৱে এই বিদ্ৰোহ সফল হৈছিল বুলি ক'ব পাৰি, কিয়নো বিদ্ৰোহৰ পিছত চৰকাৰে আৰু কেতিয়াও তামোল পাণ খেতিৰ ওপৰত কৰ বহোৱা নাছিল। এইটো হৈছে প্ৰথমটো গুৰুত্ব। তাৰপাছতে হৈছে দ্বিতীয়টো। দ্বিতীয়তে ফুলগুৰি বিদ্ৰোহত ব্ৰিটিছ সাম্ৰাজ্যবাদৰ কবলৰ পৰা মুক্ত হোৱা সাধাৰণ জনগণৰ প্ৰয়াসত এক নিদৰ্শন আছিল। 1857-58 চনৰ বিদ্ৰোহত অসমৰ আহোম ৰাজতন্ত্ৰৰ অধীনত অভিজাত শ্ৰেণীৰ কিছু লোক যিসকলে ব্ৰিটিছ শাসনৰ অধীনৰ আগৰ সা সুবিধাৰ পৰা বঞ্চিত হৈছিল তেওঁলোকে বিদ্ৰোহত যোগ দিছিল। এইটো হৈছে দ্বিতীয়টো গুৰুত্ব। তাৰপাছতে আহিলে তৃতীয়টো। ফুলগুৰিৰ কৃষক বিদ্ৰোহে অসমৰ অন্যান্য অঞ্চলৰ কৃষকসকলকো তেওঁলোকৰ দুৰ্দশাৰ কথা সাংগঠনিকভাৱে ভাবিবলৈ অনুপ্ৰেৰণা যোগাইছিল। ইয়াৰ কিছু বছৰৰ পিছতে সেয়েহে দৰং আৰু কামৰূপৰ জিলাৰ বিভিন্ন অঞ্চলৰ কৃষকে ব্ৰিটিছ চৰকাৰৰ শোষণৰ তথা বঞ্চনাৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰি এলানি কৃষক বিদ্ৰোহৰ সূচনা কৰিছিল। এইটো হৈছে তাৰ তৃতীয় নম্বৰটো গুৰুত্ব। এই 3টা গুৰুত্ব তোমালোকে ভালদৰে গুৰুত্ব সহকাৰে মনত ৰখাটো অতি প্ৰয়োজন, কাৰণ তোমালোকৰ পৰীক্ষাত এইটো অহাৰ যথেষ্ট সম্ভাৱনা আছে। তাৰপাছতে আহিলোঁ নামনি অসমৰ কৃষক বিদ্ৰোহ। নামনি অসমৰ কৃষক বিদ্ৰোহৰ প্ৰধানকৈ ৰঙিয়াৰ কৃষক বিদ্ৰোহ, লছিমাৰ কৃষক বিদ্ৰোহ, পথৰুঘাটৰ কৃষক বিদ্ৰোহেই প্ৰধান। এই 3টা বিদ্ৰোহৰ বিষয়ে মই অনুশীলনীৰ প্ৰশ্ন উত্তৰ আলোচনা কৰোঁতে তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। সেই ভিডিঅ'কেইটা যদিহে তোমালোকে চোৱা নাই তেনেহ'লে চাই ল'বা, কাৰণ এইকেইটা বিদ্ৰোহৰ গুৰুত্ব যথেষ্ট আৰু এইকেইটা অহাৰ যথেষ্ট সম্ভাৱনা আছে। তাৰপাছতে আহিলোঁ জনজাতীয় বিদ্ৰোহ। ইয়াত তোমালোকে অসমৰ পাহাৰীয়া অঞ্চলৰ জনজাতীয় লোকসকলে কিদৰে ব্ৰিটিছৰ উপনিৱেশিক শাসনৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিছিল তাৰ বিষয়ে তোমালোকৰ লগত আলোচনা কৰিম। ইয়াতে প্ৰথমটো আছে জয়ন্তীয়া বিদ্ৰোহ, দ্বিতীয়টো আছে উত্তৰ কাছাৰৰ বিদ্ৰোহ, তৃতীয়টো আছে নগা জনগোষ্ঠীৰ বিদ্ৰোহ। এইকেইটাৰ ভিতৰত তোমালোকৰ জয়ন্তীয়া বিদ্ৰোহেই অতি গুৰুত্বপূৰ্ণ আৰু তোমালোকৰ পৰীক্ষাত এই জয়ন্তীয়া বিদ্ৰোহৰ পৰাই অধিক প্ৰশ্ন তোমালোকে দেখিবলৈ পাবা, সেয়েহে তোমালোকে জয়ন্তীয়া বিদ্ৰোহটো খুব ভালদৰে চাবলৈ যত্ন কৰিবা। তাৰপাছতেই আছে মণিপুৰৰ বিদ্ৰোহ। মণিপুৰৰ বিদ্ৰোহটো তোমালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ, কাৰণ এইটো তোমালোকে পৰীক্ষাত দেখিবলৈ পাব পাৰা প্ৰশ্নত।
সেয়েহে তোমালোকে এই বিদ্ৰোহটোৰ বিষয়ে চমুকৈ চাই থোৱাটো ভাল। তাৰপাছতে আহিলোঁ পাঠটিৰ মূল কথালৈ। মূল কথাত থকা আটাইকেইটা পইণ্ট মই তোমালোকক পাঠটি আলোচনা কৰোঁতে কৈ গৈছোঁ, সেয়েহে তোমালোকে মূল পইণ্টকেইটা যদি চাব বিচাৰা তেনেহ'লে মূল কথাত দিয়া আছে, তোমালোকে চাই ল'বা। তাৰপাছত আছে পাঠটিৰ অনুশীলনী। অনুশীলনীৰ অতি চমু উত্তৰৰ প্ৰশ্ন, দীঘল উত্তৰৰ প্ৰশ্ন আৰু চমুটোকাকেইটা তোমালোকৰ লগত মই আলোচনা কৰিছোঁ ইয়াৰ আগৰ কেইটামান ভিডিঅ'ত। সেইকেইটা ভিডিঅ'ৰ লিংক মই এই ভিডিঅ'টিৰ ডেছক্ৰিপশ্যন বক্সত দি দিম, তোমালোকে সেইকেইটা ভিডিঅ' চাবা। কাৰণ তোমালোকৰ পৰীক্ষাত অনুশীলনীৰ প্ৰশ্নকেইটাৰ পৰাই অধিক প্ৰশ্ন দেখিবলৈ পাবা, সেয়েহে এই প্ৰশ্নসমূহৰ উত্তৰ তোমালোকে কিদৰে উপস্থাপন কৰিব পাৰিবা তাৰ বিষয়ে মই তোমালোকক সেইকেইটা ভিডিঅ'ত সুন্দৰভাৱে বৰ্ণনা কৰি দিছোঁ। তোমালোকে সেইকেইটা ভিডিঅ' নিশ্চয় চোৱাটো অতি দৰকাৰ। বন্ধুসকল, আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ ইতিহাস খণ্ডৰ তৃতীয় অধ্যায় অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ শীৰ্ষক পাঠটিৰ মাজৰ প্ৰশ্নসমূহ তোমালোকৰ লগত আলোচনা কৰাৰ লগতে পাঠটি থুলমূলকৈ তোমালোকৰ লগত আলোচনা কৰিছোঁ। ইয়াতে যদি কিবা ভুল ভ্ৰান্তি হৈছে মোক ক্ষমা কৰি দিবা। লগতে যদিহে ভিডিঅ'টি চাই ভাল পালা তেনেহ'লে লাইক কৰিবা, কিবা ভুল হ'লে মোক কমেণ্ট কৰি মোক জনাবা, ভিডিঅ'টি তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ তোমালোকে চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থবা। ডিছক্ৰিপশ্যন বক্সত মই কেইটামান লিংক দিছোঁ, তোমালোকে সেইকেইটা ভিডিঅ' নিশ্চয় চাব লাগিব। আজিৰ ভিডিঅ'টিত তোমালোকৰ বাবে ইমানেই, ধন্যবাদ।